পানী অলপ বৰষুণ দিলে পানীটো বাঢ়ে, নলা নৰ্দমা একো নাই, এইবিলাক ৰাস্তা পদূলি সব দ বেয়া হৈ আছে। কিমান সমস্যা হয়? সমস্যা মানে বৰষুণ অলপ দিলে পানী এনেকৈ আহে আৰু বানপানী। এতিয়া আমাৰ ঘৰৰ ভেটি চেটি সব পানী সোমাই আছে, নাই ইয়াতে কোনো সুব্যৱস্থা কৰাই নাই এতিয়ালৈকে চৰকাৰে। এনেকৈ হ'লেতো নহ'ব আৰু, ক'ত খেতি বাতি কৰিব পাৰিব নে কিবা কৰিব পাৰিব। এতিয়া ল'ৰা ছোৱালী স্কুল যোৱাও কষ্ট হয়, আজিতো সেই স্কুল যাবই নোৱাৰিলে ল'ৰা ছোৱালী। বৰষুণ দিলেই পানী হয়, পানীটো প্ৰায় জমাই হয় কিন্তু খুব কম পৰিমাণে চলে, ত'ত চলাচল নহয় আগৰ হেৰিয়ৰ দৰে। ইয়াৰ ফলতে আমাৰ মানে শাস্তি হয়, সেইবিলাক চবতো আদায়, সেইবিলাকতো কৰিবই নোৱাৰি। আৰু এতিয়া ইমান পানীত আৰু তাত শাক পাচলি কৰিও লাভ নাই। এতিয়া শাক পাচলিৰ জেগাত একঁকাল পানী, আৰু তাত কি খেতি হ'ব? সমস্যা ভাল সমস্যাটো। পানী অলপ বৰষুণ দিলে পানীটো বাঢ়ে, নলা নৰ্দমা একো নাই, এইবিলাক ৰাস্তা পদূলি সব দ বেয়া হৈ আছে। কিমান সমস্যা হয়? সমস্যা মানে বৰষুণ অলপ দিলে পানী এনেকৈ আহে আৰু বানপানী। এতিয়া আমাৰ ঘৰৰ ভেটি চেটি সব পানী সোমাই আছে, নাই ইয়াতে কোনো সুব্যৱস্থা কৰাই নাই এতিয়ালৈকে চৰকাৰে। এনেকৈ হ'লেতো নহ'ব আৰু, ক'ত খেতি বাতি কৰিব পাৰিব নে কিবা কৰিব পাৰিব। এতিয়া ল'ৰা ছোৱালী স্কুল যোৱাও কষ্ট হয়, আজিতো সেই স্কুল যাবই নোৱাৰিলে ল'ৰা ছোৱালী। বৰষুণ দিলেই পানী হয়, পানীটো প্ৰায় জমাই হয় কিন্তু খুব কম পৰিমাণে চলে, ত'ত চলাচল নহয় আগৰ হেৰিয়ৰ দৰে। ইয়াৰ ফলতে আমাৰ মানে শাস্তি হয়, সেইবিলাক চবতো আদায়, সেইবিলাকতো কৰিবই নোৱাৰি। আৰু এতিয়া ইমান পানীত আৰু তাত শাক পাচলি কৰিও লাভ নাই। এতিয়া শাক পাচলিৰ জেগাত একঁকাল পানী, আৰু তাত কি খেতি হ'ব? সমস্যা ভাল সমস্যাটো। পানী অলপ বৰষুণ দিলে পানীটো বাঢ়ে, নলা নৰ্দমা একো নাই, এইবিলাক ৰাস্তা পদূলি সব দ বেয়া হৈ আছে। কিমান সমস্যা হয়? সমস্যা মানে বৰষুণ অলপ দিলে পানী এনেকৈ আহে আৰু বানপানী। এতিয়া আমাৰ ঘৰৰ ভেটি চেটি সব পানী সোমাই আছে, নাই ইয়াতে কোনো সুব্যৱস্থা কৰাই নাই এতিয়ালৈকে চৰকাৰে। এনেকৈ হ'লেতো নহ'ব আৰু, ক'ত খেতি বাতি কৰিব পাৰিব নে কিবা কৰিব পাৰিব। এতিয়া ল'ৰা ছোৱালী স্কুল যোৱাও কষ্ট হয়, আজিতো সেই স্কুল যাবই নোৱাৰিলে ল'ৰা ছোৱালী। বৰষুণ দিলেই পানী হয়, পানীটো প্ৰায় জমাই হয় কিন্তু খুব কম পৰিমাণে চলে, ত'ত চলাচল নহয় আগৰ হেৰিয়ৰ দৰে। ইয়াৰ ফলতে আমাৰ মানে শাস্তি হয়, সেইবিলাক চবতো আদায়, সেইবিলাকতো কৰিবই নোৱাৰি। আৰু এতিয়া ইমান পানীত আৰু তাত শাক পাচলি কৰিও লাভ নাই। এতিয়া শাক পাচলিৰ জেগাত একঁকাল পানী, আৰু তাত কি খেতি হ'ব? সমস্যা ভাল সমস্যাটো।